চাৰিদিনীয়া কাৰ্যসূচীৰে অহা 16 তাৰিখলৈকে আমাৰ ৰাইডিঙীয়া গাঁৱৰ নাহৰতীয়া জিলাৰ সমূহ যুৱক যুৱতী উদীয়মান ল'ৰা ছোৱালী মিলি ভাগৱত পাঠৰ আয়োজন কৰা হৈছে। আৰু লগতে এদিন গেপ দি 15 তাৰিখটো গেপ দি পেলাই আমাৰ 16 তাৰিখে শিশুসকলৰ দ্বাৰা এখন নাট, শংকৰদেৱ বিৰচিত এখন নাট মঞ্চস্থ কৰা হ'ব ভক্ত প্ৰহ্লাদ। সকলোকে আহ্বান জনালোঁ, আহিব। ধন্যবাদ। আমাৰ ৰাইডিঙীয়া নাহৰতীয়া গাঁও 7খন খেল লগতে যুৱক যুৱতী সকলো ৰাইজ মিলি আমি ভাগৱত শোভাযাত্ৰা প্ৰতি বছৰে পাতোঁ। আমাৰ গোটেই অঞ্চলটো ৰাইডিঙীয়া পঞ্চায়তৰ অন্তৰ্গত শোভাযাত্ৰা হৈ আছে, আহি আছে শোভাযাত্ৰা। আমাৰ সকলো ডেকা বুঢ়া বয়সস্থ শিশুৰ পৰা ধৰি সকলোৱে উৎসাহ নাচি বাগি এনেকৈ শোভাযাত্ৰা আহি আছে। আৰু সকলোকে আমি 3 দিন ভাগৱত পাঠ আৰু ভাওনা চাবলৈ নিমন্ত্ৰণ জনালোঁ।